নলবাৰী জিলাৰ ঠমধমাৰ 19 নম্বৰ ছতাইবাৰী গাঁও পঞ্চায়ত কাৰ্যালয়ত বৰিগোগ বনভাগ ব্লক কংগ্ৰেছৰ উদ্যোগত ছতাইবাৰী মণ্ডল কংগ্ৰেছ হিতাধিকাৰীৰ সহযোগত এক প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। দীৰ্ঘদিনে পঞ্চায়তখনত দুৰ্নীতি হৈ থকাৰ বিৰুদ্ধে কংগ্ৰেছ দলৰ কৰ্মীসকলৰ লগতে একাংশ বঞ্চিত হিতাধিকাৰীয়ে পঞ্চায়তৰ সন্মুখত কাৰ্যসূচী গ্ৰহণ কৰে। হিতাধিকাৰীসকলে পঞ্চায়তখনত আবণ্টিত হোৱা বিভিন্ন আঁচনিৰ কেলেংকাৰী, প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি, অৰুণোদয় আঁচনি আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাত হোৱা ব্যাপক অনিয়মৰ বিৰুদ্ধে এই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। ভৱিষ্যতে যদি ইয়াৰ কোনো তদন্ত নহয় তেতিয়াহ'লে আৰু অধিক জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলিও তেওঁলোকে মন্তব্য কৰে। 19 নং ছতাইবাৰী পঞ্চায়ত অফিচত এই অঞ্চলৰ গৰীব জনসাধাৰণ ওলাই আহিছে, এটা আমি আন্দোলনৰ কাৰ্যসূচী লৈছিলোঁ, আজি ধৰ্ণা কাৰ্যসূচী, আৰু সেই কাৰ্যসূচীটো আমি উদ্যোগ লৈছিলোঁ। আমাৰ গৰিগাঁও বনভাগ ব্লক কংগ্ৰেছ আৰু 19 নং ছতাইবাৰী মণ্ডল কংগ্ৰেছৰ সহযোগত আমি কিন্তু কাৰ্যসূচীটো কংগ্ৰেছীকৰণ কৰিব বিচৰা নাই, উদ্যোগ কোনোবাই ল'ব লাগিব। আৰু মাত্ৰ আমি প্ৰচাৰতা কৰিছিলোঁ যে যিসকল ব্যক্তিয়ে পাব লগা ব্যক্তি, সি কৃষক নিদিয়ে হওক, সি আপোনাৰ 830 টকাৰ যিটো আঁচনি অৰুণোদয় আঁচনিয়ে হওক, আৰু এতিয়া শেহতীয়াভাৱে যিখন আই ডি নম্বৰৰ লিষ্ট ওলাইছে এইখন সন্দৰ্ভতে হওক, যিসকল আচলতে প্ৰকৃত হিতাধিকাৰী চৰকাৰীৰ গাইডলাইন মতে পাব লাগে, নীতি অনুসৰি পাব লাগে, সেইসকলৰ নাম এই লিষ্টবিলাকত অন্তৰ্ভুক্ত, আগৰ দুখনত হোৱা নাই, এইখনতো হোৱা নাই। পঞ্চায়তত হোৱা দুৰ্নীতি সন্দৰ্ভত উপস্থিত লোকসকলে এখন স্মাৰক পত্ৰ প্ৰদান কৰি পঞ্চায়তৰ সচিবক। উপস্থিত থকা জনসাধাৰণে পঞ্চায়ত সচিব দীপুল পাটোৱাৰী মুৰ্দাবাদ ধ্বনি দি পৰিৱেশ উত্তাল কৰি তোলে। ধমধমাৰ পৰা ৰবীন শৰণীয়া, DB News। DB News।